নমস্কাৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ গুৱাহাটী যোৱা চৌব্বিছ ঘণ্টাত ধেমাজি ডিব্ৰুগড় জিলাত দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱা দেখা গৈছিল লগতে কাছাৰ জিলাৰ দুই এঠাইত পাঁচ চেণ্টিমিটাৰ বা তাতোধিক বৰষুণ হৈছিল বাকী অসমৰ বাকীখন জিলাৰ ঠায়ে ঠায়ে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱা পৰিলক্ষিত হৈছিল অহা পাঁচদিনত উত্তৰ পূৰ্বাঞ্চলৰ আটাইকখন ৰাজ্যতে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে এইকেইদিনত বিশেষকৈ অসমৰ প্ৰায়বোৰ ঠাইত পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ লগতে সাত আঠ আৰু ন এই তিনিদিনত অসমৰ প্ৰায়বোৰ ঠাইতে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হোৱাৰ সম্ভাৱনা আছে লগতে বতৰ সতৰ্কতা আজি পাঁচ তাৰিখে অৰুণাচল প্ৰদেশ অসম মেঘালয়া আৰু নাগালেণ্ডত দুই এঠাইত ব্ৰজ্ৰপাতৰ লগতে প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগতে মণিপুৰ আৰু মিজোৰামৰ দুই এঠাইত ব্ৰজপাতৰ সৈতে প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু ত্ৰিপুৰাত দুই এঠাইত ব্ৰজপাতৰ সম্ভাৱনা আছে ঠিক তেনেকৈ ছয় তাৰিখেও অসম আৰু মেঘালয়ত দুই এঠাইত ব্ৰজপাতৰ সৈতে প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগতে অৰুণাচল প্ৰদেশ আৰু মিজোৰামৰ দুই এঠাইত বজ্ৰপাতৰ সৈতে প্ৰবল বৰষুণৰ সম্ভাৱনা আছে আৰু বাকীখন ৰাজ্যত বজ্ৰপাতৰ সম্ভ সম্ভাৱনা আছে ঠিক তেনেকৈ সাত তাৰিখেও অৰুণাচল প্ৰদেশ অসম মেঘালয় আৰু নাগালেণ্ডত দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগ সম্ভাৱনা আছে লগতে দুই এঠাইত বজ্ৰপাতৰো সম্ভাৱনা আছে ঠিক তেনেকৈ মিজোৰাম আৰু মণিপুৰতো প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে দুই এঠাইত লগতে বজ্ৰপাতৰ সম সম্ভাৱনা আছে ঠিক ত্ৰিপুৰাটো দুই এঠাইত বজ্ৰপাতৰ সম্ভাৱনা আছে আঠ তাৰিখে অৰুণাচল প্ৰদেশৰ দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগতে দুই এঠাইত বজ্ৰপাতৰো সম্ভাৱনা আছে আৰু অসম মেঘালয়া নাগালেণ্ড আৰু মণিপুৰৰ দুই এঠাইত বজ্ৰপাতৰ সৈতে প্ৰবল বৰষুণৰ সম্ভাৱনা আছে আৰু মিজোৰাম আৰু ত্ৰিপুৰাৰ দুই এঠাইত বজ্ৰপাত পৰাৰো সম্ভাৱনা আছে তেনেকৈ ন তাৰিখেও অৰুণাচল প্ৰদেশ অসম আৰু মেঘালয় এই তিনিখন ৰাজ্যৰ দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগতে দুই এঠাইত বজ্ৰপাতৰো সম্ভাৱনা আছে আৰু নাগালেণ্ডত বজ্ৰপাতৰ সৈতে প্ৰবল বৰষুণৰ সম্ভাৱনা আছে দুই এঠাইত এনেকৈ মিজোৰাম ত্ৰিপুৰা আৰু মণিপুৰৰ দুই এঠাইত বজ্ৰপাতৰ সম্ভাৱনা আছে আমি যদি এই সময়ছোৱাত অসমৰ চাওঁ অসমৰ জিলা ভিত্তিত গোৱালপাৰা শোণিতপুৰ আৰু বিশ্বনাথ এই তিনিখন জিলাত দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু বাকী যি হালধীয়া সতৰ্কতা দিয়া আছে তাৰ দুই এঠাইত বজ্ৰপাতৰ সৈতে প্ৰবল বৰষুণৰ সম্ভাৱনা আছে ছয় তাৰিখেও বৰপেটা আৰু দৰং জিলাৰ দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণৰ সম্ভাৱনা আছে আৰু বাকী বিশেষকৈ পশ্চিম অসমৰ জিলাখনত বজ্ৰপাতৰ লগতে দুই এঠাইত প্ৰবল বৰষুণৰ সম্ভাৱনা আছে আৰু উজনি অসমৰ দুই এখন জিলা আৰু বৰাক উপত্যকাৰ দুই এখন জিলাৰ ঠায়ে ঠায়ে বজ্ৰপাতৰ সম্ভাৱনা আছে এনেকৈ সাত তাৰিখে ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগতে চৰাইদেউ শিৱসাগৰ শোণিতপুৰ আৰু বিশ্বনাথ এই চাৰিখন জিলাৰ দুই এঠাইত প্ৰবল বৰষুণ হোৱাৰ সম্ভাৱনা আছে লগতে কাৰ্বি আংলং জিলাতো আৰু বাকী যিকেইখনত হালধীয়া সতৰ্কতা দিয়া আছে তাৰ দুই এঠাইত বজ্ৰপাতৰ সম্ভাৱনা আছে যেনেকৈ আঠ তাৰিখেও বিশেষকৈ তিনিচুকীয়া ধেমাজি লখিমপুৰ যোৰহাট গোলাঘাট বিশ্বনাথ নগাঁও মৰিগাঁও দৰং চিৰাং কোকৰাঝাৰ গোৱালপাৰা জিলাৰ দুই এঠাইত ব্ৰজপাতৰ সৈতে প্ৰবল বৰষুণৰ সম্ভাৱনা আছে ও আৰু বাক্সা এই দুখন জিলাত বৰ্জপাতৰ সম্ভাৱনা আছে দুই এঠাইত আৰু ন তাৰিখে কোকৰাঝাৰ আৰু ধুবুৰী জিলাৰ দুই এঠাইত প্ৰবলৰ পৰা অতি প্ৰবল বৰষুণ হোৱাৰ লগতে পশ্চিম অসম আৰু উজনি অসমৰ জিলাকেইখনৰ ঠায়ে ঠায়ে প্ৰবল বৰষুণৰ সম্ভাৱনা আছে ধন্যবাদ